गुड मर्निङ स्टूडेंट्स वेलकम टू बी एस स्टडी सेन्टर आज आमे क्लास टेन र भौतिक विज्ञान बा फिजिकल साइंस रो चैप्टर नंबर एट विद्युत बा इलेक्ट्रिसिटी विषय पढि आधुनिक समाज रे विद्युत र भूमिका अत्यंत गुरुत्वपूर्ण विद्युत हेर्छ एक रूप यहाँ सुविधा व्यवहार हुए गरिहुए नियंत्रण नियन्त्रण हुए आमे जति देखि विद्युत कि नु विद्युत गोटे एक रूप आम यहाँ यही विद्युतको निजर सुविधाअनुसार यहाँ व्यवहार गरिपर ओसे नियन्त्रण गरिपर বাসগৃহ বিদ্যালয় ডা্তৰখানা জলকাৰখানা প্ৰভৃতিৰে বিদ্যুতৰ ব্যৱহাৰ হৈ থাকে বিদ্যুৎ আলোক পংা ৰেডিঅ' টেলিভিজন ভলি উপকৰণস তুমি পৰিচিত এইগুড়িক ভিন্ন ভিন্ন বিদ্যুৎ পৰিপথেৰে সংযুক্ত হৈ থাকে তো আমি বিদ্যুৎ দ্বাৰা পংা চলি পাৰি ৰেডিঅ' চলু টেলিভিজন দেখি পাৰি এইগুড়িক বিদ্যুৎ দ্বাৰা হি সম্ভৱ হৈ পাৰু জানি পৰিপথেৰে বিদ্যুৎ কিভৰি প্ৰবাহ বিদ্যুৎস্ৰোতক কিপৰি অল্প বহুত কৰিহু এই অধ্যায়ৰ এইচবু প্ৰশ্নৰ উত্তৰ আমি পাই तो चैप्टर त य च्याप्टर पढिया गीत परि परिपथले गोटि विद्युत केमि प्रवाहित हुन्छ जो विद्युत र तार को आमे के अधिक गरिपर पा, कमै पार बढिपार आह्री विद्युत किपर ताप जन्माए जन्मा तार प्रयोग से विषय सिसरी आलोचना आउँ न विद्युत जति बेला गोटे परिवाहे विद्युत गति कले से तार चारिआ के ताप उत्पन्न हेषय पढि বিদ্যুৎস্ৰোত আৰু পৰিপথ ইলেক্ট্ৰিক কাৰেণ্ট এণ্ড চৰ্কিট তুমি বায়ুস্ৰোত আৰু জলস্ৰোতসহ পৰিচিত বায়ুমণ্ডলৰে বায়ুৰ প্ৰবাহ্ৰোত সৃষ্টি হে আৰু নদীৰে জলৰ প্ৰবাহিত হলে জলস্ৰোত সৃষ্টি হু তো বৰ্তমান আমি পঢ়িবা বায়ুস্ৰোত আৰু জলস্ৰোত বিষয়ে প্ৰথমে পঢ়িবা বায়ুস্ৰোত বায়ু উচ্চচাপ স্থানৰ নিম্নচাপ স্থানক প্ৰবাহিত হে বায়ুৰ প্ৰবাহ গোটেই স্ৰোত সৃষ্টি হু এই স্ৰোতকু বায়ুস্ৰোত বা এয়াৰ কাৰেণ্ট কোৱা যায় দেখিব পিলা মানে বায়ুটাই কেমি প্ৰবাহিত হাই প্ৰেছৰ ৰিজন্ন বা উচ্চচাপ স্থান নিম্নাপান প্ৰবাহিত হৈ থাকে নিম্নচাপানক প্ৰবাহিত হৈ থাকে এমি জলম জল উচ্চ পতনৰু নিম্ন পতনকু প্ৰবাহিত হে জল প্ৰবাহিতাৰা গোটেই স্ৰোত সৃষ্টি হু এই স্ৰোতকু জলস্ৰোত বা ৱাটাৰ কাৰেণ্ট কোৱা যায়ভল ধাতৱ তাৰ আদিৰে সেইভাল ধাতব তাৰ আদি পৰিবাহিৰে বিদ্যুৎ চাৰ্জ প্ৰবাহিত হ'লে তাক বিদ্যুৎস্ৰোত কাহি ত বিদ্যুৎস্ৰোতা ক'ত যেতিবলে ধাতব তাৰ ধাতব তাৰট হৈ পাৰিব গোটেই আলুমিনিম তাৰ নিপাৰ কিমা গোটেই কপৰ তাৰ নিপাৰ যদি আমি কপৰ তাৰ নেও কপৰ তাৰ যদি আমি বিদ্যুৎ চাৰ্জ চাৰ্জ যদি প্ৰবাহিতো আমি ক'ত কৰি পাৰিব বিদ্যুৎস্ৰোত কৰি পাৰিব বিদ্যুৎ চাৰ্জ পুনি দুই প্ৰকাৰ গোটেই বিযুক্ত চাৰ্জ যোনটো আমি নেগেটিভ চাৰ্জ বা ইলেক্ট্ৰন কওঁ আ গোটেই যুক্ত চাৰ্জ বা প্ৰ'টন কৰি থওঁ উদাহৰণস্বৰূপ টর্চ রে ব্যাটেক নির্দিষ্ট ক্রমে রকি সুইচ টিপিলে বিদ্যুৎ স্রোত প্রবাহিত হুয়ে ও টর্চ বলবুক্ত জলা টর্চ জু প টর্চ রুইচটা কন করে দে অন করলে কে হুয়ে আমার বলবটা জলে কাম তাহলে কোণ ব্যাটেরি ও বলব মধ্যে সুইচ গোটিয়ে পরিবাহী সংযোজক ভাবে কামক তো যেতবা আমি সুইচটা কেউ সে কোণ করে আমার যে বিদ্যুৎ পরিপথ অ মুদিত করে দেয় ক্লোজ করে দিয়ে সেই আমার বল্বটা জলি আরম্ভ করে এক অবিচ্ছিন্ন আৰু মুদিত বিদ্যুৎ প্ৰবাহ পথক বিদ্যুৎ পৰিপথ কোৱা যায় তো বিদ্যুৎ পৰিপথ ক' এই অবিচ্ছিন্ন অবিচ্ছিন্ন মানে ক'ৰ মন্দিৰে মাজিৰে ণ্ডি যায় নথিবদিত মুদিত মানে সেই যি পৰিপথা ক্ল'জ থ্ল'জ মানে ক' সুইচা অন থলে যোন আম পথক বিদ্যুৎ পথক আমি তাক কণ কয় বিদ্যুৎ পৰিপথ কয় এক নিৰ্দিষ্ট ক্ষেত্ৰফল মধ্যৰে একক সময়ৰে প্ৰবাহিতাৰ্জৰ পৰিমাণক বিদ্যুৎস্ৰোত কহেঁতে অৰ্থাৎ বিদ্যুৎস্ৰোত হেৰি বিদ্যুৎ চাৰ্জ প্ৰবাহৰ একক তো বৰ্তমান বুজিবা বিদ্যুৎস্ৰোত বা ইলেক্ট্ৰিক কাৰেণ্ট মানে কণ তো আমি যদি গোটেই পৰিবাহী নেবা পৰিবাহিটি কণ হৈ পাৰিব গোটেই আলুমিনিম তাৰ হৈ পাৰিবা গোটেই কপৰ তাৰ হৈ পাৰিব যদি মই গোটেই কপৰ তাৰ নেওি কপৰ তাৰ গোটেই নিৰ্দিষ্ট ক্ষেত্ৰফল অঁ তো কপৰ তাৰৰে প্ৰতীকেণ্ডৰে প্ৰতী চেকেণ্ড মানে এক চেকেণ্ডৰ সেই এমাউণ্টৰ চাৰ্জ ফ্ল' হ'ল যি কেতিয়ে এমাউণ্টৰ বিদ্যুৎ চাৰ্জাৰ ফ্ল' হ'ল আমি ক' কৰিব কয় তাক বিদ্যুৎস্ৰোত বুলি কয় ধাতব তাৰ বিশিষ্ট পৰিপথৰে ইলেকট্ৰন গুড়িক চাৰ্জ ৰূপে প্ৰবাহিত হে আচ্ছা পিলা মানে গোটেই কোৱশ্চিন আনচাৰ দে পাৰিব কি আম ধাতৱ তাৰৰে কাষকি বিদ্যুৎ প্ৰবাহে তো ধাতৱ তাৰৰে কাকি বিদ্যুৎ প্ৰবাহিত হ'ব ন ধাত তাৰৰে বহুত গুড়া ফ্ৰী ইলেক্ট্ৰন ৰ মুক্ত ইলেকট্রন গুড়া বহু রহন সেপি আমার ধাতব তারে বিদ্যুৎ প্রবাহিত হয়ে থাকে ইলেকট্রো হইছে বিযুক্ত চার্জ বিশিষ্ট এক কণিকা তো ইলেকট্রোন চার্জটা কেন বিযুক্ত বা নেগেটিভ চার্জ হয়ে থাকে চার্জটা এর চার্জ হচ্ছে মাইনস বা কুলম তো ইলেকট্রোন চার্জ কেটে ইলেকট্র চার্জ হব মাইনস ওয়ান পয়েন্ট কুলম তো প্ৰ'টনৰ চাৰ্জ কেতিয়া হ'ব প্ৰ'টনৰ চাৰ্জা ক' হ'ব ইলেক্ট্ৰনটা বিযুক্ত কিন্তু প্ৰ'টনৰ চাৰ্জ হৈ থাকে যুক্ত চাৰ্জ প্ৰ'টনৰ চাৰ্জ হৈ যাব ওন পইণ্ট ছিক্স ইণ্টু টেন ৰুৱাৰ মাইন নাই কুলম আৰু কুলমটা ক' কুলম হ'ল ইলে বিদ্যুতিক চাৰ্জৰ অন্তৰ্জাতীয় মান বা এছ আই একক এয়া ফৰাচী বৈজ্ঞানিক চাৰ্লছ অগষ্টি ডি কুলমৰ নাম অনুসাৰে হ'ল বিদ্যুতৰ আৱিষ্কাৰ বেলেগ ইলেকট্ৰ বিষয়ে কিছু জানো যেতিয়েবিলাক আমাৰ ইলে বিদ্যুতিক স্ৰোতটা আমাৰ আৱিষ্কাৰ হৈছিল বা বিদ্যুৎ বিদ্যুৎ আৱিষ্কাৰ হৈছিল সেইবিলাক ইলেক্ট্ৰিক বিষয়ে কেহ যুক্ত চাৰ্জ যোগে বুলি মনেকাল তুটাইমৰে খালি যুক্তচাৰ্জ আৱিষ্কাৰ হৈছিল সেইপাই আমাৰ যি বিদ্যুৎ প্ৰবাহিগা তো যুক্তচাৰ্জৰ দিগৰ সৈতে সমান সেইটোৱাক মনে কৰি নে সেইপাই যুক্ত চাৰ্জৰ প্ৰবাহ দীগ বিদ্যুত স্ৰোতৰ দিগ সমান বাস্তৱৰে ইলেক্ট্ৰ প্ৰৱাহ যোগ বিদ্যুৎস্ৰোত জাত হৈ ইগ ইলেকট্ৰন প্ৰবাহ দিগৰ বিপৰীত তো য' দিগৰে মনেকৰ যিগতে ইলেক্ট্ৰনটা প্ৰবাহিত হেৰি তাৰ বিপৰীত দিগব আম বিদ্যুৎস্ৰোতৰ দিগ হৈ যাব যদি টি সময়েৰে ক্যু পৰিমাণৰ চাৰ্জ গোটেই পৰিবাহীৰে প্ৰস্তেজ প্ৰবাহিত হুই ত' বিদুষ্ৰোত তো বিদ্যুস্ৰোত ইাৰ্জ বাই সময় বা আই ইকুৱু বাই টি গোটেই ইলেক্ট্ৰনৰ চাৰ্জৰ পৰিমাণ মাইনছ ৱান পইণ্ট ছিক্স ইণ্টু টেন ৱাৰ মাইনছ নাইণ্টিন কুলম হৈ থাৰু ছিক্স পইণ্ট টু ফাইভ ইণ্টু টেন ৱাৰ এইটিন টি ইলে সমুদায় চাৰ্জৰ পৰিমাণ ওৱান কুলম চহ সমান অৰ্থাৎ ৱান কুলম হ'ব কা সমান ৱান কুলম ইকুৱ আমি যদি সি পইণ্ট টু ফাইভ ইণ্টু টেন টু পাৱাৰ টুৱেণ্টি ফ'ৰ টি ইলেক্ট্ৰনৰ চাৰ্জ কু যদি আমি এড কৰি দবা তো সেইটা ৱান কুলম চহন হ'ব বিদ্যুৎস্ৰোতৰ একক বিদ্যুৎস্ৰোতৰ এছ আই একক হেঁচা এম্পিঅৰ বা এ তো আমি যদি বিদ্যুৎস্ৰোতৰ একক ক'ৰ হ'ব এম্পিঅৰ বা তাক ইংৰাজীৰে আমি কেপিটাল এ দ্বাৰা সূচিত কৰোঁ এখন ফৰাচী বৈজ্ঞানিক আন্দ্ৰেমেৰী এম্পিঅৰ নাম অনুসাৰে নামিত যদি কু ইকালু ওৱান কুলম ঔ টি ইকুৱেল টু ৱান ছেকেণ্ড হুই তাৰ ওৱান এম্পিঅৰ ক'ৰ হৈ যাব ওন এম্পিঅৰ ইকালু হৈ যাব ওৱান এম্পিঅৰৰ ফৰ্মুলা ক' চাৰ্জ বাই টাইম চ' চাৰ্জ ৱান কুলম বাই ৱান ছেকেণ্ড অৰ্ কুলম বাই চেকেণ্ড এইটাইপি গোটেই ইউনিট হৈ যাব আমাৰ বিদ্যুৎস্ৰোত বা ইলেক্ট্ৰিক কাৰেণ্টৰ অৰ্থাৎ প্ৰতী চেকেণ্ডৰে ৱান কুলম চাৰ্জ প্ৰবাহিত বিদ্যুৎস্ৰোত পৰিব ৱান এম্পিঅৰ তো আমি বিদ্যুৎস্ৰোতক কেতিয়াবা ৱান এম্পিঅৰ কৰি পাৰিবা যেতিবলে গোটেই পৰিবাহীৰে এক চেকেণ্ডৰে এক কুলম চাৰ্জ যদি প্ৰবাহিতা এইটা ৱান এম্পিঅৰ হ'ল বুলি স্বল্প পৰিমাণৰ বিদ্যুৎস্ৰোত মাফিব মিলি এম্পিঅৰ বা এম এ অথবা মাইক্ৰম্পিঅৰ বা মূ এ একক ব্যৱহাৰ কৰা যায় তো যদি আমি কম পৰিমাণৰ কৰেণ্ট কু যদি আমি মাপে আমি দুইটা য়ুনিট ইউজ কৰিব গোটেই মিলি এমপিঅৰ আক্ৰ' এম্পিঅৰ ত' তো ওৱান এম এ ৱান মিলি এম্পিঅৰ কেতিয়া এম্পিঅৰ হ'ব ন টেন টু দি পাৱাৰ মাইনছ থ্ৰী এমপিঅৰ আাইক্ৰ' এম্পিঅৰ অৱান মিউ এ ইকুৱেন টু দি পাৱাৰ মাইনছ চিক্স এমপিঅৰ এই যে ইউ ভলীয়া গোটেই চিম্বল অহা যায় বিদ্যুৎস্ৰোত মাপ উপকৰণ ব্যৱহাৰ কৰা যায় এমিটৰ কোৱা যায় তো আমি যুত স্ৰোত বা ইলেক্ট্ৰিক কাৰেণ্ট কু আমি এমিটৰ যন্ত্ৰ দ্বাৰা মা পো ইপথ ধা বা পংক্তি সংযোগ কৰা যায় তো ইপথ সৈতে আমি ধাড়ীৰে সংয ধা সংযোগ কৰি পাৰিবা এই দেখ গোটেই পৰিপথ দিয়া যায় পৰিপথেৰে দেখ গোটেই বল্ব লাগিছে গোটেই এ কেপিটাল এ যি লেখা হেৰি এই গোটেই গোটি অমিটর লাগিছি এটা এইটা গোটি বলব আুইচ লাগি আখ কেন্ট অ্যাচ ক্যাপিটাল আইটা কোণ এইটা কেটটা কো ব্যাটে রজিটিভ অগ্রভাগি পজিটিভ অগ্রর নেগেটিভ অগ্রুটি এমিটর অ্যমিটর দিয়ে সে পাস করছি পুঁজি ব্যাটেরি কু যা লক্ষ্য কর যে এই পথরে বিদ্যুৎ স্রোত ব্যাটেরি যুক্ত অগ্রর বাহি বলব ও এমিটর দিয়ে বিযুক্ত অগ্র পর্যন্ত প্রবাহিত হয়েছে দেখ পিলা মানে এটি তো এই ব্যাটেরি যুক্ত অগ্রু আমার করেটা বাহারি কেটটা যাচ্ছি বলবুক্ত বলবু পি যাই অমিটর কু যাচ্ছি অ্যমিটর যে বিযুক্ত অগ্র অনস টর্মিনাল সেইটু পুঁ বাহারি পুঁ ব্যাটে পশিযুচ পিটির গোটে উদাহরণ দিয়েছি পাঁচ সেকেন্ডে দুই কুলম চার্জ প্রবাহিত হলে বিদ্যুৎ স্রোতর পরিমাণ কেতে তো কোশ্চিন টাইট অনেক পর্যু অ পরিবাহিরে যদি পাঁচ সেকেন্ডে দুই কুলমর চার্জ প্রবাহিত হয়েছে তাহলে বিদ্যুৎ স্রোতর পরিমাণ কেত হব তো এটি সমাধান দেখ এটি আমার গিভেন কখন কোশ্চিনে কম দিয়েছি না কি ইকাল টু টু কুলম আউ টাইম দিয়েছি ফাইভ সেকেন এটি আমি কম বাহার আছে আই বাহার করার তো আইর ফর্মুলা কোণ চার্জ বাই সময় বা আই ইকাল টু কিউ বাই টি লিখে তো ক্যুর ভ্যালু টু কুলম টাইম ভ্যালুটা কোথাও ফাইভ সেকেন্ড দিয়েছে তো টু কুলম

প্রবাহিত চার্জর পরিমাণ কেতে এইটি দিয়েছি গোটে তারি তার জিরো পয়েন্ট ফাইভ এমপিওর কেন্ট ফ্লো হচ্ছে সেটা এক ঘন্টা যায় ফ্লো হচ্ছি তো পচারছি এর টোটাল চার্জ কেত হব তো কোশিনে দেখুন সমাধান কোশিনে কে দিয়েছি আই ইকাল টু জিরো পয়েন্ট ফাইভ এমপিওর টাইম দিয়েছি এক ঘন্টা তো কিন্তু আমার যে এসআই ইউনিট হিসাবে আমি এক ঘন্টা আমি সেকেন্ডে পরিণত করা তো এক ঘণ্টাটা কে সেকেন্ড হব এক ঘন্টাটা হব 3600 সেকেন্ড হব সো আমার চার্জর ফর্মু দেখ চার্জর ফর্মুলা কোণ হয়ে আমি জাছি যে আই ইকাল টু ক্যু তো ক্যু ইকাল আই ইন্টু টি সো দ্যাট ইজ দেখো এ এস যখা করে ইউনিটটা এম্পিওর আউ টাইম ইউনিট সেকেন্ড যে চার্জর ইউনিট কোণ কুলম তো এখন যদি আমি মল্টিপ্লা সেইটা কে হব কুলম বিৰো পইণ্ট ফাইভ মানে ক'ত ওৱান বাই টু চ' থ্ৰী ছিক্স ডবল জিৰ' বাই টু কেতেই যাব ওৱান এইট ডবল জিৰ' কুলম এইখ পেলাই কিছু প্ৰশ্ন দেচি বিদ্যুৎ পৰিপথ কয়ে ক' বুজ আমি আগৰ পঢ়িছোঁ বিদ্যুৎ পৰিপথ এটা ক' এক অবিচ্ছিন্ন আৰু মুদিত বিদ্যুৎ প্ৰবাহ পথক বিদ্যুৎ পৰিপথ কোৱা যায় বিদ্যুৎ স্ৰোত এককৰ সংজ্ঞা দিয়ক বিদ্যুৎ স্ৰোতৰ একক ক'ত হ'ল এম্পিঅৰ ত' আমাক কৈছে যে এম্পিঅৰটা ওৱান এম্পেয়ৰটা কণ ৱান এম্পিঅৰটা ক'ৰ প্ৰতী চেকেণ্ডেৰে ৱান কুলম চাৰ্জ প্ৰভাৱিত হ'বলৈ বিদ্যুৎস্ৰোতৰ পৰিমাণ হ'ব ৱান এম্পিঅৰ এইটো আমি জানিছোঁ আৰু কেতোটি ইলেক্ট্ৰনৰ চাৰ্জ সমষ্টি এক কুলম হিচাপ কৰি দেখাও তুমি আগৰবি এই পইণ্ট টু ফাইভ ইণ্টু টেন টু দি পাৱাৰ এইট্টিন টি ইলেক্ট্ৰনৰ চাৰ্জৰ সমষ্টিটা ক' ৱান কুলম যদি ভিডিঅ'টি ভাল লাগিল ভিডিঅ' কুক লাইক কমেণ্ট সাং মানুহ কৰোঁ एम्ति नू वीडियो भिडियो देखापी आम चैनल स्टडी सेन्टर को सब्सक्राइब करूँ धन्यवाद